Hello everyone, so welcome back to my YouTube channel matlaivlog. So guys, to aji apna logo eta bahut dhuniya mane bahut mane ki kom samajra mane bahut meaningful eta dance to dukha bisre mane okhomor gute mane jono gosti aro logote culture sab gute kene mix humay ase video to sale apnar gombo. So guys, apna logo pura mor mona pura unot korisu apnar lage video to pura হেখৰ পৰা একেবাৰে লাষ্ট লগে সব তেতিয়াহে আপোনালোকে বুজি পাব যদি আধাতে কাটি কাটি চাই তেতিয়াহ'লে আপোনালোকে বুজি নাপাব আৰু গাইজ মোৰ চেনেলটো আপোনালোকে যদি নতুন ভিউৱাৰসকল যদি আহিছে তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে শ্বেয়াৰ লাইক কমেণ্ট গোটেইখিনি কাম কৰি দিব গাইজ আৰু যিমানখিনি মোক আগৰ পৰা সহায় সহযোগ কৰি আহিছে মোক ছাপৰ্ট কৰি আহিছে তো তেখেতলোকক বহুত মনৰ ভিতৰৰ পৰা ধন্যবাদ দিছোঁ আৰু সেনেকৈ সদায় অসমবাসী ৰাইজে মৰম দি যাব বুলি আশা কৰিছোঁ তেতিয়াহ'লে ব্লগ গাইজ ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেৰি নকৰাকৈ আপোনালোকে চাব পৰা শেষৰ লাগিলে তো ব্লগ ষ্টাৰ্ট কৰিছোঁ আৰু এনজয় কৰক Thank you.
Thank you.